Fox 34 Bravo 2 Bravo 2 हवा 2 ओके मैं एक बार फिर क्लियर करके आपको बताता हूं आप प्लीज वेट कीजिए क्योंकि वन भी आपका पास आया ना जो दूसरा जो मेरी आया था कहां है वो स्थान भारत मणिपुर सीमांत আজির এনি টিভির সাংবাদিক ওয়াইলেসত বেস্ট অফ অসম রাইফলসৰ জোৱান অক্সাক 34 ব্ৰাভো 2 ব্ৰাভো 2 হবা ওটো ওকে মই একবাৰ ফিৰ ক্লিয়ৰ কৰকে আপক বজাতা হম আপ প্লিজ ৱেট কিজিয়ে কি বিকিৱান ভি আপকা পাস আয়া না এয়া মণিপুৰ সীমান্ত সীমান্ত তৎপৰ অসম ৰাইফলছৰ জোৱান কিন্তু এয়া কি ভাৰতৰ সীমান্তত এয়া কোন খেলা আচৰিত নহ'ব এয়া ম্যানমাৰৰ সেনা ভাৰতৰ বুকুত চীন আৰু পাকিস্তানী সেনাৰ আগমনৰ পিছত মণিপুৰৰ সীমান্ত অঞ্চলত ম্যানমাৰ সেনাৰ আগমন ঘটিছে নাটকীয়ভাৱে ভাৰতৰ ভিতৰত প্ৰৱেশ কৰি ভাৰতৰ বুকুত ম্যানমাৰ সেনাই স্থাপন কৰিছে এই পিলাৰ ভাৰত ম্যানমাৰৰ নিৰ্ধাৰিত সীমাৰ এক কিলোমিটাৰ ভিতৰত ম্যানমাৰ সেনাই স্থাপন কৰিছে এই পিলাৰটো সেট আপ ওৱান আউটপোষ্ট দেয়াৰ এট দ্য ফুট অফ দিছ কাচা পিলাৰ দেট নকলি বৰ্ডাৰ চ' দেট দিছ আসাম ৰাইফলছ দে আপোষ্ট দেম স্টিল দেন দে আৰ ডিষ্টাৰ্বিং ম্যানমাৰী সেনাৰ এই আগ্ৰাসনত চিন্তিত হৈ পৰিছে সীমান্তৰ গাঁওবাসী নিশা আতংকত কটাবলগীয়া হৈছে সীমান্তৰ ৰাইজ On the daytime, it's okay because our this Jawans, Assam Rifle Jawans are here on the daytime. But at night time, actually, we are very much scared. ইতিমধ্যে এই খবৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়লৈ গৈছে কিন্তু কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই ভাৰত চৰকাৰে কেমেৰা পাৰ্চন টনি হতামৰ সৈতে বি এম সঞ্জু এনি টিভি মণিপুৰ